কিমানো আৰু ঘৰতে থাকিব বলক মোৰ লগত আপোনালোকেও যাব মই লৈ যাওঁ আপোনালোকক আৰৱ সাগৰখন চাই আহোঁগৈ হাই ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল প্ৰিয়া মিক্সাৰ উচ্ছিল আপ সবিকো মোৰ চেনেল মে স্বাগত হে আৰু মোৰ নাম প্ৰিয়া বিছ ছেকেণ্ডৰ আগত কৈছিলোঁহে সাগৰ পাৰলৈ যাওঁ বলো বুলি আৰু এতিয়া পালোহিয়ে এনেকৈ পা পোৱা হ'লেতো বহুত ভাল আছিলে আৰু যিহে অকোৱা পকোৱা ৰাস্তা একদম মোৰ ইমান ঘূৰালে মই ভিডিঅ' কৰা মুডত নাই আৰু সেইটো সময়ত মানে একো নালাগে অকল মন ধুনীয়াকৈ শুই আহিব লাগে ইমান বেছি মূৰ ঘূৰাই মোৰ লগতে বমিও হয় আৰু এয়া সাগৰখনৰ একদম কাষতে আমাৰ ৰুমটো মানে ঘৰটো লোৱা হৈছে মানুহ কেইবাজনো সেইকাৰণে ঘৰ এটাকে লোৱা হ'লোঁ ৰুমো পায় একদম ধুনীয়া ধুনীয়া ৰুম এইবোৰ গোটেইখিনি ঘৰে হয় হাই ফ্ৰেণ্ডছ গুড মৰ্ণিং ৱেলকাম টু মাই চেনেল প্ৰিয়া মিক্সাৰ উচ্ছিল আপ সবিকো মোৰ চেনেল মই স্বাগত আৰু আমি এতিয়া আছোঁ আৰৱ সাগৰৰ পাৰত কালি আহিলোঁ বহুত ভাগৰ লাগি আছে ফূৰ্তিটো লাগিছে সাগৰ পাৰলৈ আহিছোঁ বুলি কিন্তু ভাগৰ বহুত মই মানে গাড়ীত আহিলে একদম লেটকৈ এইদৰে মই শুই আহিব লাগে আৰু তাতে ৰাস্তা একদম অকোৱা পকোৱা পাহাৰৰ ৰাস্তা মই ৰাস্তাত ভিডিঅ' কৰিব নোৱাৰিলোঁ আৰু এনেও প্ৰায় ৰাস্তাখিনি মিলে হয় অহা যোৱা মই যাওঁতে ভিডিঅ' কৰিম বুলি ভাবি আছোঁ যদি ভালকৈ থাকোঁ মানে মূৰ চুৰ যদি নুঘূৰায় আৰু এতিয়া সাগৰ পাৰলৈ দূৰৰ পৰা চাই আছোঁ যাম মানে আমাৰ টেৰেছৰ ওপৰৰ পৰা দেখা পায় কাষতে আছে আৰু যাম সাগৰ পাৰলৈ দুটামান কামো আছে কৰিবলৈ সাগৰৰ পাৰত কি কি কৰোঁ সেয়া আপোনালোকক ক'ম ছোৱালী শুই আছে আৰু আপোনালোকৰ খবৰ কওকচোন কি খবৰ মই এতিয়া ইউটিউবত লাইভ আহিবলৈ মন আছিলে সাগৰ পাৰৰ পৰা কিন্তু লাইভ আহিবলৈতো 1K হ'ব লাগে ন ছাবস্ক্ৰাইবাৰ মোৰতো 1K যিহেতু হোৱা নাই মই লাইভ আহিব নোৱাৰিম কিন্তু মই ফেচবুক যিটো প্ৰফাইল হয় ফেচবুক প্ৰিয়দৰ্শিনী উচ্ছিল বুলি আছে মই তাৰ পৰা লাইভ আহিম বুলি ভাবিছোঁ এনেই মানে সাগৰখন বহুতে মানে ভাল মানে কি ভাল মানে বেলেগ এটা ফূৰ্তি নহয় জানে নহয়নে সাগৰ বুলি ক'লে মানে আৰু কিছুমানে চাবও বিচাৰে পা মানে ভালো ক'ব পাৰে ন চালে মানে আৰু লগতে মাহঁতেও সম্বন্ধীয় মাহী খুৰা খুৰী সকলোৱে দেখিব সেইকাৰণে লাইভ আহিম বুলি ভাবিছোঁ ফেচবুকত আপোনালোকে যদি মন কৰে তেতিয়া যাব পাৰে মোৰ প্ৰিয়দৰ্শিনী উচ্ছিল বুলি আছে তাতে আহিম আৰু এতিয়া ইয়াত অলপ গৰম কালি আমি সন্ধিয়া পালোহি তেতিয়া তাত তেতিয়া কিন্তু অকণমান ঠাণ্ডা ঠাণ্ডা আছিলে এতিয়া গৰম হৈছে আৰু এয়া চাব এয়া আমাৰ ঘৰটো এটা ঘৰে লোৱা হ'ল কাৰণ বৰজনা আছে শাহুমা আছে মই হাজবেণ্ড আৰু ছোৱালীজনী আৰু এয়া চাব বেক কেমেৰাত দেখুৱাইছোঁ এইয়া দেখিছেনে এই পাথৰ ৰাখি থৈছে ডাঙৰ ডাঙৰ কাৰণ বহুত আমাৰ যিহেতু নদীৰে গৰাখহনীয়া নিচিনা হয় ইয়াতো সাগৰৰ গৰাখহনীয়া হয় সেইকাৰণে পাথৰবোৰ ৰাখি থৈছে যাম পিছত ছোৱালী উঠাৰ পিছত যাব লাগিব মই অকণমানিকে ৰুমটোৰ এটা কৰি থৈছোঁ মানে এই ঘৰটোৰ আৰু এতিয়া মানে ঘৰটো দেখুৱাব পৰা হেৰিয়ত নাই মই কালিয়ে কৰি থৈছোঁ এতিয়া সেইটোকে চাওঁ আহকচোন এইটো হলটো বড়া হে না ওপৰলৈ ৰুম আছে দুটা শোৱা ৰুম আছে মানে বেডৰুম ইয়াত দুখন বিছনা এখন ডাঙৰ এখন সৰু মানে এখন ডাবল এখন ছিংগুল হ'ব আৰু এ চিও আছে যিহেতু ইয়াত গৰম এ চি অবিহনা নহ'ব থাকিব আৰু ইয়াৰ বাথৰুম আমি 4 দিনৰ কাৰণে আহিছোঁ ওপৰত ৰুম আছে আৰু লগতে টেৰেচ আছে আৰু টেৰেচৰ পৰাও দেখি থাকি ধুনীয়াকৈ সাগৰখন আৰু আমাৰ তলৰ পৰাও দেখি থাকি সিফালে টেৰেচ বাওঁফালে ৰুমটো ইয়াত অকল ডাবল এখন বেড আছে ছিংগুলখন নাই কাষতে এটা সৰু ৱাৰ্ড্ৰব আছে
আৰু বিছনাৰ কাষতে হৰু মানে দুটা দয়াৰ আছে আৰু ইয়াতো এফালে বাথৰুম আছে আৰু ইয়াত টেৰেছ আৰু এয়া বাওঁফালে তাৰপিছত এয়া সোঁফালৰ পৰা একদম ধুনীয়াকৈ দেখি থাকি সাগৰখন নদী বুলি ক'লে যি এটা মানে নদী নদী এটা ভাৱ আহে মাৰ ঘৰলৈ গ'লে আৰু হাজবেণ্ডৰ ইয়াত যিহেতু নেটিভ প্লেচ হয় ইয়ালৈ আহিলোঁ তেনেকুৱা মানে সাগৰ সাগৰ মানে আমাৰে সাগৰ তেনেকুৱা নিচিনা এটা ভাৱ আহে এটা বেলেগ ফূৰ্তি লাগে আৰু বহুত দিনৰ মূৰত আহিছোঁ যেতিয়া আৰু অলপ বেছি ভাল লাগিছে এইটো পাকঘৰ এটাও আছে সৰুকৈ ইয়াক ঘৰৰ পৰা অনা ফল মূল সন্ধিয়া বেলি মাছ যোৱা সময়ত অকণমান বেছি ভাল লাগে দেখিবলৈ আৰু অলপ ঠাণ্ডা ঠাণ্ডা এটা আহে নহ'লে বহুত গৰম ইয়াত মেংগালোৰ আপোনালোকেও যদি বেংগালোৰ আহি পেলাই সাগৰখন চাই যাওঁ বুলি ভাবে ধুনীয়াকৈ চাই যাব পাৰে বেংগালোৰ পৰা মেংগালোৰ ব আৰু ম ডিফাৰেঞ্চ বেংগালোৰ পৰা মেংগালোৰলৈ 371 কিলোমিটাৰ আৰু ঘণ্টা হিচাপত প্ৰায় 7.5 ঘণ্টা লাগে নিজৰ গাড়ী লৈ আহিলে মানে 7.5 ঘণ্টা বা বাছত আহিলে মানে 8 ঘণ্টা বা 8.5 ঘণ্টা তাতকৈ বেছি নালাগে বাছৰ ভাল ফেচিলিটিও আছে ধুনীয়াকৈ আহি চাই যাবহি পাৰে আৰু লগতে এনজয় কৰিব আৰু এয়া কালি বিয়া যিহেতু দুখন আন এখন ঘৰত দুপৰীয়া ভাতটো খাই আহি ইয়াৰ হাজবেণ্ডৰ ঘাই ঘৰলৈ আহিছোঁ আৰু ইয়াতে বিয়া খুৰাকৰ ছোৱালী বিয়া আৰু অকণমান ভিডিঅ' কৰি থ'লোঁ মই পিছত একদম ভালকৈ কৰিম এয়া কইনা আমি হালধি লগোৱা সময়ত আহি নাপালোহি এজনীয়ে ছোৱালী আমাৰ মৰমৰ ভণ্টি এয়া মেহেন্দি লগোৱা আৰু ময়ো মেহেন্দি লগালোঁ একদম ভালকৈ লগাম বুলি ভাবি থাকিলোঁ মেহেন্দি লগাই আছে সেই সময়তে ছোৱালীজনী পৰিলে তাইও একদম ফূৰ্তিতে বহুত দিনৰ মূৰত প্ৰায় আমি 8 মাহৰ মূৰত বাহিৰলৈ আহিছোঁ ফূৰ্তিতে জঁপিয়াই আছিলে পৰিলে তাৰপিছত আৰু কি মেহেন্দি লগাব বাদ দিলোঁ অকণমানকে লগালোঁ তেন্তে ফ্ৰেণ্ডছ পিছত সাগৰৰ পাৰৰ সৈতে ভিডিঅ' আকৌ কৰিমেই আপোনালোকৰ কাৰণে পঠিয়ামেই আৰু আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকে থাকিল বহুত বহুত ধন্যবাদ থেংক ইউ বাই বাই বাই